ফাইনালি মই ঘূৰি আহিছিলোঁ মানে তুমি মুখে বিহু আহিছে বুলি তুলি দিলে আৰু মানে অলপ ভাগৰ লাগি আছিলে চোলাটো পিন্ধি লওঁ হ'ব চোলাটো পিন্ধি হৈ গ'ল আৰু মই আজি মাটিতে শুই আছোঁ মানে খেলি মেলি কৰি আৰু ব'লক বিহু যোৱা দেখাই আহিছোঁ আৰু বিহু বুলি ক'লেতো ক'বই নালাগে আৰু তাৰ ধুনীয়া দেখিব খুব ৰাঙলী ৰাঙলী হৈ আছে ব'লক এ ফিউ মোমেণ্টছ লেটাৰ নহ'লে ফেফাৰে হ'ব ন Yeah.
هاي براكان كايس اهلا و سهلا بكم